আৰোহণ কম্পিউটাৰ এডুকেশ্যনৰ ইউটিউব চেনেললৈ সকলোকে আন্তৰিক অভিনন্দন জনালোঁ নমস্কাৰ বন্ধু বান্ধৱীসকল আজিৰ আলোচনাৰ বিষয় বেচিকছ অফ ফটোশ্বপ কোনো এটা বিষয়ত প্ৰয়োজনীয় জ্ঞান অৰ্জন কৰিবলৈ হ'লে প্ৰথমে আমি সেই বিষয়টোৰ বেচিকটো সুন্দৰকৈ জানিব লাগিব গতিকে ফটোশ্বপৰ মূল বিষয়বোৰ আলোচনা কৰাৰ আগতে ইয়াৰ বেচিক কথাবোৰ সুন্দৰকৈ জানি লোৱা প্ৰয়োজন তেনে নহ'লে বিষয়টোৰ ওপৰত জ্ঞান আহৰণ কৰা সম্ভৱ নহয় ফটোশ্বপ এটা গ্ৰাফিক এপ্লিকেশ্যন ছফ্টৱেৰ এই ছফ্টৱেৰটো ঊনৈছশ সাতাশী চনত দুগৰাকী আমেৰিকান ভাতৃয়ে ডেভেলপ কৰিছিল আৰু ঊনৈছশ অষ্টাশী চনৰ পৰা এডপ ছিষ্টেমে ইয়াৰ বিতৰণৰ লাইচেন্স প্ৰদান কৰি আহিছে তেতিয়াৰ পৰা বৰ্তমানলৈকে ফটোশ্বপক এডপ ফটোশ্বপ নামেৰে সকলোৰে পৰিচিত হৈ আহিছে আমি ফটোশ্বপ ছফ্টৱেৰটো ডেভেলপ কৰা সেই আমেৰিকান ভাতৃদৰৰ নাম দুটা জানিবৰ কাৰণে স্ক্ৰীণত দি দিছোঁ নাম দুটা মনত ৰাখিবলৈ যত্ন কৰিব এতিয়া আমি আচল কথালৈ আহোঁ এডপ ফটোশ্বপ ষ্টাৰ্ট কৰিবলৈ হ'লে প্ৰথমে এডপ ফটোশ্বপৰ এই আইকনটোত ক্লিক কৰিব লাগিব তেতিয়া আপোনাৰ সন্মুখলৈ এই এডপ ফটোশ্বপৰ উইণ্ড'খন ওলাই আহিব সদায় মনত ৰাখিব আপোনাৰ সন্মুখত ওলোৱা এডপ ফটোশ্বপৰ স্ক্ৰীণখনত ছবিত দেখুওৱাৰ ধৰণে কোনো ফটো নাথাকে আপুনি অ'পেন ফাইলত গৈ কম্পিউটাৰত সঞ্চয় কৰি ৰখা ফাইলৰ পৰা ফটো আদি উলিয়াই ল'ব লাগিব ইয়াৰ পাছত জানিবলগীয়া কথাবোৰ হ'ল এডপ ফটোশ্বপৰ উইণ্ড'খনৰ বহুতো পাৰ্টছ আছে তাৰে মূল পাৰ্টছবোৰৰ বিষয়ে আলোচনা কৰিবলৈ ওলাইছোঁ ফটোশ্বপৰ উইণ্ড'খনৰ একেবাৰে ওপৰৰ অংশত আছে টাইটেল বাৰ তাৰ তলতেই আছে মেনুবাৰ আৰু মেনুবাৰৰ তলত এইডাল অপশ্যনছ বাৰ ইয়াৰ টাইটেল বাৰে অপেন ডকুমেণ্টৰ নাম প্ৰদৰ্শন কৰে মেনুবাৰে মূল কামাণ্ডসমূহলৈ প্ৰৱেশ কৰাত সহায় কৰে সেইদৰে অপচনছ পাৰৰ জৰিয়তে চিলেক্ট কৰা টুলছসমূহক কণ্ট্ৰল কৰিব পাৰি তাৰপাছত উইণ্ড'খনৰ বাওঁ কাষত থকা এইখন দেখিছেনে এইখনক টুলছ প্লেট বুলি কোৱা হয় এই টুলছ প্লেটখনৰ টুলছসমূহৰ জৰিয়তে আমি পিকচাৰ এখনক মনে বিচৰা ধৰণে ইডিট কৰিব পাৰোঁ এতিয়া আমি টুলছ প্লেটৰ টুলছসমূহ চিনাকি কৰিবলৈ লৈছোঁ প্ৰথমে দেখা চাৰিচুকীয়া এই টুলছটোক ৰেক্টেংগুলাৰ মাৰ্কি টুলছ বুলি কোৱা হয় তাৰ তলতেই যিটো টুলছ পোৱা যাব তাক লেচৰ টুলছ বুলি কোৱা হয় এইডাল হ'ল কৰ্ফ টুলছ কৰ্ক টুলছৰ তলত থকা এই টুলছডালক আকৌ কোৱা হয় হেলিং ব্ৰাছ এইডাল ক্লঞ্চ ষ্টাম্প টুলছ তাৰ তলতেই দেখা এইটো ইৰেজাৰ টুলছ তাতেই ৰাইট ক্লিক কৰকচোন পুনৰ ইৰেজাৰ টুলছৰ লগতে নতুনকৈ দুটা টুলছ দেখা পোৱা গৈছে সেইকেইটা হ'ল ব্ৰেকগ্ৰাউণ্ড ইৰেজাৰ টুলছ আৰু মেজিক ইৰেজাৰ টুলছ এই টুলছক কোৱা হয় ব্লাৰ টুলছ ব্লাৰ টুলছৰ তলতেই থকা এইটো পাথ ছিলেকশ্যন টুলছ আৰু ডাইৰেক্ট চিলেকশ্যন টুলছ পোৱা যায় এইটো হ'ল পেন টুলছ এডপ ফটো শ্বপত এইটো হ'ল নোটছ টুলছ এই টুলছবিধক কি বুলি কোৱা হয় জানেনে এইডাল হ'ল হেণ্ড টুলছ ছবিত দেখুওৱা এই ইয়াৰ জৰিয়তে আমি ফৰগ্ৰাউণ্ড কালাৰ আৰু তলৰটোৰ জৰিয়তে বেকগ্ৰাউণ্ড কালাৰ চিলেক্ট কৰি ল'ব পাৰোঁ সেইদৰে টুলছ প্লেটৰ ওপৰৰ সোঁফালৰ এই টুলছটোক কোৱা হয় মভ টুলছ তাৰ তলৰ এইটো হ'ল মেজিক ৱাইন টুলছ এইটো হ'ল শ্লাইচ টুলছ তাৰ তলতে থকা এইটো ব্ৰাছ টুলছ আমি পৰৱৰ্তী ভিডিঅ'সমূহৰ ফটোশ্বপৰ এই টুলছসমূহৰ ব্যৱহাৰৰ নিয়মসমূহ সম্পূৰ্ণকৈ আলোচনা কৰিম এইসমূহ ভিডিঅ' চালে ফটোশ্বপৰ সকলো কথা সুন্দৰকৈ জানিবলৈ সক্ষম হ'ব